হেল্ল' বন্ধু বান্ধৱসকল, মই আজি আপোনালোকক দেখুৱাই দিম আপোনালোকে 10 টকাৰ বিনিময়ত আপোনালোকে এটা গেছ সিলিণ্ডাৰ বুক কৰিব পাৰিব আৰু গেছ সিলিণ্ডাৰ কিনিব পাৰিব। আপুনি এইটো ক'ৰ পৰা কেনেকৈ কৰিব মই আজি এইটো জেড ডিটেইল জানুৱাই দিম আৰু আপুনি চাই থাকক মোৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে মোৰ ভিডিঅ'ত এটা লাইক কৰি দিব আৰু সাবস্ক্ৰাইব কৰি মোৰ লগতে থাকি যাব। এইটো জেড ডিটেইল জানিবলৈ হ'লে মোৰ ভিডিঅ'টো চাই থাকক আৰু এনজয় কৰি থাকক আৰু 10 টকাৰ বিনিময়ত আপুনি লাভ কৰক আপোনাৰ ঘৰতে গেছ সিলিন্ডার ৰন্ধন গেছ যেটোৰে আপুনি ৰান্ধি খায় সেইটো আপুনি কেনেকৈ লাভ কৰিব মই আজি আপোনাক এইটো জেড ডিটেইলছ দেখুৱাই দিম। আপুনি কি কৰিব ফাৰ্ষ্টত আপোনাৰ মোবাইলতে পেটিএম খুলিব লাগিব। যদি আপুনি পেটিএম খুলিব পৰা নাই তেনেহ'লে মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনৰ লিংকত পাই যাব। সেইটো লিংকৰ পৰা আপুনি ডাউনলোড কৰি আপুনি পেটিএমটো খুলি ল'ব আৰু তাৰ পৰা KYC কৰি ল'ব। আপুনি যদি এইখিনিও যদি নোৱাৰে তেনেহ'লে মোৰ ভিডিঅ'ত আৰু এটা ডেছক্ৰিপশ্যনত লিংক দি দিম, সেইটো ভিডিঅ' চাই আপুনি পেটিএমটো খুলি ল'ব। চলক আজি মই দেখুৱাই দি আছোঁ পেটিএমত এটা বাম্পাৰ অফাৰ দি আছে। যেতিয়া আপুনি তাৰ পৰা এটা গেছ সিলিণ্ডাৰ বুক কৰিব 850 টকা, তেতিয়া তাৰ পৰা আপোনাক ৰিটাৰ্ণ কৰিব কেছবেক 840 টকা। আপুনি এইটো ক'ৰ পৰা ক'ত পাব মই আজি আপোনাক এইটো যে ডিটেইলছ দেখুৱাই দিম। আপুনি চাই থাকক মোৰ ভিডিঅ'টো সম্পূৰ্ণভাৱে। আপুনি কি কৰিব ফাৰ্ষ্টত আপোনাৰ পেটিএমটো খোলাৰ পিছত মই আপোনাক দেখুৱাই দি আছোঁ আপুনি কেনেকৈ এইটো বুক কৰিব। মই আজি এটা বুক কৰি দেখুৱাই দিম আপোনাৰ সন্মুখত। আপুনি চাই থাকক মোৰ ভিডিঅ'টো। আপুনি কি কৰিব ফাৰ্ষ্টত পেটিএমটো অপেন কৰিব। পেটিএম অপেন কৰাৰ পিছত আপুনি ওপৰফালে টানি দিব। ওপৰফালে টানি দিয়াৰ পিছত আপুনি ভিউ মোৰ ইয়াতে আপুনি ক্লিক কৰি দিব। ভিউ মোৰত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে গোটেইখিনি শ্ব' কৰিব মোবাইল ৰিচাৰ্জ, DTH ৰিচাৰ্জ, ইলেক্ট্ৰিচিটি আৰু বুক গেছ সিলিণ্ডাৰ। আপুনি ইয়াতে ভালদৰে লক্ষ্য কৰিব বুক গেছ সিলিণ্ডাৰ ইয়াতে লিখা আছে কিমান আপ টু 800 रुपये আপোনাক ৰিটাৰ্ণ দিব। 800 रुपये আপোনাক ৰিটাৰ্ণ দিব। মই আজি আপোনাক দেখুৱাই দিম বুক কৰি কিমান টকা যায় আৰু কিমান টকা আহে। মই আজি আপোনাক দেখুৱাই দিম লাইভ প্ৰুফ সহ। আপুনি কি বুক গেছ সিলিণ্ডাৰ আপুনি ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি দিয়াৰ পিছত আপুনি when to book for a new connection আপুনি কি কৰে ক্লিক হেয়াৰত ক্লিক কৰি দিব। ক্লিক হেয়াৰত ক্লিক কৰি দিব। আপোনাৰ যদি ভাৰত গেছ, HP গেছ বা ইণ্ডন গেছ আপুনি কি কৰিব ইণ্ডন গেছত ক্লিক কৰি দিব। ইণ্ডন গেছত ক্লিক কৰি দিয়াৰ পিছত ইয়াতে লিখা আছে কাষ্টমাৰ নো এণ্ড ডিলাৰ কোড। আপোনাৰ এইটো বুক যিটো আপোনাৰ বুক থাকে সেইটোত লিখা আছে LPG গেছ ID তাত লিখা থাকিব। এই দুটা যদি নাথাকে তেনেহ'লে আপোনাৰ মোবাইল নাম্বাৰটো ৰেজিষ্টাৰ কৰা থাকে। আপুনি কি কৰিব মোবাইল নাম্বাৰত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি ছিলেক্ট ইয়ৰ গেছ প্ৰিভেডাৰ আপুনি কি কৰিব ইয়াতে ইণ্ডন বুলি লিখিব। ছিলেক্ট বুকিং টাইপ ভেলু আপুনি কি কৰিব ইয়াতে মোবাইল বুলি সিলেক্ট কৰি দিব আৰু তলত কি কৰিব ইণ্টাৰ মোবাইল নাম্বাৰ আপুনি কি কৰিব তলত ইণ্টাৰ মোবাইল নাম্বাৰত ক্লিক কৰি দিয়ে। আপুনি কি কৰিব প্ৰচিডত ক্লিক কৰি দিব। প্ৰচিডত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত আৰু এটা পেজ খোল খাব। মই আপোনাৰ সন্মুখত দেখুৱাই দিছোঁ মোবাইল নাম্বাৰটো এণ্টাৰ কৰি দিছোঁ। দিয়াৰ পিছত মোৰ সন্মুখত আৰু এটা পেজ খোল খাই আছে। তাৰপিছত আপুনি কি কৰিব বিলটো পে' কৰি দিব লাগিব 851 টকা 0.5 পইচা। আপুনি এইটো যদি ক্ৰেডিট কাৰ্ড বা নেট বেংকিং বা পেটিএমৰ সহায়ত আপুনি এইটো যদি পে' কৰিব পাৰে তেনেহ'লে আপুনি কেছবেকত ৰিটাৰ্ণ পাব 800 টকা 800 रुपये আপুনি এইটো ৰিটাৰ্ণ পাব। আপুনি এইটো বাম্পাৰ অফাৰ 30 তাৰিখলৈকে থাকিব। আপুনি যদি এইটো বিচাৰিছে তেনেহ'লে মোৰ ভিডিঅ'টো চাইছে যদি আপুনি ভিডিঅ'টো চাই আপুনি বুক কৰিব পাৰিব গেছ সিলিণ্ডাৰ। আৰু যদি মোৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'ত এটা লাইক কৰি দিব আৰু সাবস্ক্ৰাইব কৰি মোৰ লগতে থাকি যাব। বাই বাই, টেক কেয়াৰ।